মই তোমাক ভাল পাওঁ, সঁচাকৈ ভাল পাওঁ তোমাক। নাজানো কেনেদৰে হ'ল ইমান মৰম, ভবা নাছিলো মই তোমাৰ কোমলীয়া হৃদয়ত এই দুৰ্ভগীয়াৰ বাবে অকণমান ঠাই ৰ'ব। কিন্তু আজি যেন সকলো সলনি হৈ পৰিল জানা। সলনি হ'ল সময়, সলনি হ'ল মন, আৰু সলনি হ'লা তুমি, লগতে মই। কিয়নো আজি তোমাৰ হৃদয়ত থাকি এক নতুন জীৱন বাটত খোজ দিছো। তোমাৰ মৰম আৰু ভাল পোৱাক লৈ আজি মই সুখী হ'বলৈ শিকিছো। তুমিতো জানাই মাৰ মৰম নোপোৱা এটা দুৰ্ভগীয়া ল'ৰা মই। মোৰ যৌৱন প্ৰাপ্তিৰ বহু আগতেই নিষ্ঠুৰ ভগৱানে কাহিনীলে মাৰ মৰম। সেইদিনাৰ পৰা বহু দুখ আৰু যন্ত্ৰণালৈ জীৱনৰ কাইটীয়া বাটত খোজ দিবলৈ শিকিছো। নাজানো মাবিহীনভাৱে কিমান দূৰ আগুৱাব পাৰোঁ। সেইদিন ধৰি দেউতাৰ খোজত খোজ থৈ জীৱন বাটত আগবাঢ়িছো। ভবা নাছিলো মাৰ মৰম নোপোৱাকৈ সাধাৰণভাৱে জীৱন যাপন কৰিব পাৰিম। কিন্তু একমাত্ৰ দেউতা আৰু আত্মীয়সকলৰ বাবেই হয়তো আজি মই আনন্দত দিন কটাব পাৰিছো। আৰু লগতে আছা তুমি, যাৰ বাবে সুখী হৈ পৰিছো। এতিয়া এটি পল তোমাৰ সৈতে হাঁহিৰে পাৰ কৰিছো মই। তুমি হয়তো বুজি পোৱা মোক, সেয়ে মোৰ সৈতে মোৰ সুখ দুখৰ সমভাগী হৈ পৰা তুমি। ভাল লাগে তোমাৰ মৰম, ভাল লাগে তোমাৰ সৰু সৰু অভিমানবোৰ। বুজি পাওঁ সন্মান কৰোঁ তোমাৰ মোলৈ থকা মৰম। তোমাৰ সৈতে থাকি বহুতো সপোন ৰচো মই, যি সপোনক দিঠকত পৰিণত কৰাৰ অপ্ৰাণ চেষ্টা। নাজানো সফল হওঁ, কিন্তু আজীৱন ভাল পাই যাম তোমাক হেৰুৱাৰ এক প্ৰবল ভয় বুকুত বান্ধি ভাল পাই আহিছো তোমাক। তুমি হয়তো বুজি পোৱা, বহুতো যন্ত্ৰণা কল্পনাৰ মাজত মোৰ হৃদয়ত ৰাখিছো তোমাক। সপোন দেখো মই, আশা কৰোঁ আমাৰ প্ৰেম এদিন সফল হ'ব, আমাৰ সপোন এদিন দিঠক হ'ব। সুখী হ'বা তুমি, সুখী হ'ম মই, সুখী হ'ব আমাৰ জীৱন।